आपका भाई जो शनिवार को हाँ दुर्घटना हुआ है, वो किस हाँ तरह कैसे हुआ है? हम लोग ज़्यादा क्या बोलते हैं सर, हिंदी से नहीं अच्छा से नहीं आता है, जो भाषा जानते हैं वो अच्छा से बोलिए। असमी से बोल देगा। शनिवार ना खने अको पेमेंट दिया दिन दो बाई मनु निका यू की कोई वागुन पेमेंट हुई से यार आही पियंग কি বজাৰ ঘৰ চব্জি আনিবৰ কাৰণে বজাৰ কৰিলে, এই মাংস ল'লে বোলে 1 কেজিমান, ককাই ভাই খাবৰ কাৰণে আনিলে বোলে, তাৰপিছত মাছটো মাৰ কাৰণে 1/2 কেজিমান লৈছিলে। এই আনি কিনি আহি থাকোঁতে মানে এই কি কয় এইটো এটা এই লাচা কিনাৰতে মিল এটা আছিলে, কাঠ মিল, তাতে আকৌ অলপ তাৰ আগতে এটা বাগান আছিলে ডাঙৰে ধান নাপাই কিনি, তাতে মানে 6 জন ল'ৰা ওলাইছে বোলে, নিজে কৈছিলে সি 6 জন ওলাইছে বোলে, 6 জন ওলাই পিছতে মানে এজনটো চিনি পাইছে বোলে, সিহঁতক লগ ওলিয়াই বোলে এই আমাৰ পাইন স্কুলতে পঢ়া বোলে, কিন্তু সি চিনি পায়, আমিতো চিনি নাপাওঁ, সিটো চিনি পায় বোলে, তো নামটো আমাকে কোৱা নাই কি নাম আছিলে বোলে, ময়ো সোধা নাই মানে, তো সি চিনি পাইছে বোলে, তেতিয়া সি ইয়াকে অঁ তেতিয়াহ'লে তই ইয়াকে চিনি পাই, তেতিয়া তই নালাগে তই এনেই চিনা জানা হৈ যাব বুলি তই ইয়াকে টানি কিনি সিহঁতৰ লগৰীয়া সিহঁতৰ গ্ৰুপ 6জন গ্ৰুপটোৰ ভিতৰতে 5জনটো টানি কিনি বেক কৰি থৈ দিলে আকৌ, নালাগে আমি 5জনটোৱে লুটিম বোলে, তই সিহঁতি 5জনে মানে লুটি ল'লে মানে পইচা যিমান আছে পকেটত এইগিলা লৈ লয় আৰু মোবাইলগিলা লৈ গ'ল, তাৰপিছত আৰু মানুহটো লাটি কেনেকুৱাকৈ আহিলে কেনেকৈ নাই অহা মইতো চিন্তাতে আৰু কেতিয়া ফটককৈ শুই গ'ল গমেই নাপালোঁ আৰু, তেতিয়া ৰাতিপুৱা আহি আহিলে চান্দি পুৰিলে তেতিয়া দেওবাৰ পুৰিলে, তেতিয়া আহি কিনে ময়ো শুই উঠা নাই, পথাৰ যোৱা নাই, শুই মাও শুই উঠা নাই, তেতিয়া সি ঘৰত আহি কিনে শুলে বোলে মাটো চাইছে বুলি, মইতো চোৱা নাই, আহিলে অঁ শুনিবা আহিলেতো অঁ আহিলে শুলে, এতিয়া ৰাতিপুৱাটো আৰু মই পুৱাৰ হৈ মই পথাৰ গুচি গ'লোঁ হাল বাবলৈ, হাল বাই মিলি আহি কিনেতো আৰু তেতিয়া মানুহটো আৰু চব বস্তুকেইটা গোটাই কিনি আনিলে আকৌ, গা চা ধুই মেলি উঠি আহিলে ভিতৰতে, সি ইয়াতে বহি আছিলে দৰৱাজা মুখতে, মই অলপ ভিতৰতে ওলালে, মই থালি চালি ওলালে ভাত চাত ওলাই খাই কওঁতে তেতিয়া মই ইয়াকে ক'লোঁ, ভাই তই কি হ'ল কালি মান ৰাতি আহিছে কি ক'ত শুলে বোলে, নাই ঘৰতেতো শুলে বোলে, মই ৰাতিপুৱাহে আকৌ মই আপুনি এইটো কি কয় আপুনি শুই উঠা নাই পথাৰ যোৱা নাই, আপোনাৰ দাওটো মই লৈ কিনে মোৰ বস্তুকেইটাহে চানিব গ'লোঁ, কালি মোকে লুটিলে নহয় কৈছে, চব যিমান পইচা আছে আপোনাৰ চিমটো ময়ে ধৰি আছিলে, আপোনাৰ চিমটো মই এতিয়া এইটো আজি আজি যাব লাগে দিনত কৈছে, আজি যাব লাগে এইটো চানিব লাগে, আৰু কালিকে সোমবাৰ কালিকে আৰু পাত চিঙা ডিউটি বি আছে এইবুলি কৈছে, তো পাত ডিউটি চিঙা আছে কালি কৈছে, তো তেতিয়াহ'লে মই লগলীয়া লৈ যাবি অকলে অকলেতো নাযাবি, আজিকালিতো জানে দুনিয়া কি হৈছে কি নাই, এতিয়া সেইদিনাখন শুনিবাৰ দিনাখনে তোকে লুটিলে বোলে, আৰু তই আৰু তই অকলে জানিব থানাতে যাম বুলি কৈছিলে আকৌ, কেছ দিম বুলি এইটো চিমৰ কাৰণে, হ'ব তেতিয়া যা ভালে যা ভালে আহিবি লগলীয়া হ'লে লৈ যাবি দেই বোলে, অঁ অঁ বোলে, তাৰপিছত ক'ত সি লগলাই লৈ যায় ন, সি দেওবাৰ যাৰ পৰা 12 বাজিয়ে ওলাইছে, মই ৰাতিপুৱা মই হাল মিলি কিনে পথাৰ গুৰুগিলা পানী থৈছোঁ পথাৰতে, আৰু ধূপটো এনেকুৱা ধূপ মই এইগুলা ছায়াটো বান্ধিব লাগিব আৰু জেগাটো বলাই দিব লাগিব, এইটো মই ভাবি কিনে মই গ'লোঁ পথাৰ পিনে দাও চাও লৈ কিনে, তেতিয়া সিও আৰু এটা চাইকেল লৈ কিনে এইপিনে পাই আহিছে বিংকু ৰাস্তা পৰাই, তেতিয়া অঁ মই অঁ ৰাতিপুৱাটো বুজালে বুজালে আৰু কি দৌবলাত বজাম বোলে, সিও ময়ো নুবুজালোঁ, সি সিও কথা নাপাতিলে আৰু ময়ো কথা নাপাতিলে ময়ো গুচি গ'ল, সিও গুচি আহিলে, আহি কিনে মই আহি কিনে মানে আহি কিনে গুৰুগিলা পোলা বুলি কৰি কিনে মই অলপমান টুঙিতে আৰাম কৰিলোঁ, আৰাম কৰি কিনে 2 বাজি মানে আৰু মই ঘৰত ঘূৰি আহিছে, তেতিয়া আহিছেতো মাটো আছে ভাইটোকে সুধিছে ক'ত গ'ল, সি গ'ল এইটো তাই এইটো চিমটো এইটো কি চান্দিবোৰ গ'ল কৈছে, থানা চানা পাই আহিব নেকি বোলে, তাতে 2:30 বাজি হৈ গ'ল বোলে, নাচিং দিনত 2:30 বাজি হৈ গৈছে চং নাই 2:30 আকৌ, তেতিয়া নাচিং ভাই মাটো আছে পথাৰ ককাইটো আছে পথাৰ
আর তোকে গুরু গাই গুরুগুলা তোকে জমা কুই থাকে নয় বোলে হয় বোলে এগুলা পানি আছে কোট পানি খুব লাগে ঘা নাই পানি নাই আজিকালি সব বান্ধা সিজন ঘাও নাই ধূপ রোসা কেন ধূপ টান দিছে তো গুরু মরাব হেন তেন বোলে তাতে বুঝাই দিছে বোলে নাই যাম রন অমান ইমান গরম দিয়ে কেন মই যাম ভিনিও রন যাম বোলে তো কই কই কিনে তারপর যেনে তেনে তারপর উলালে বোলে আলু ভাজি বাজত আহিলে সেই আমার আদিনী গুরু দে বোলে আহিলে আমার এই কি কয় এই আমার গাঁও বুড়াই আক সিও লগ পাইছে বোলে মানুষ ভালে আসে বোলে ভাল সিও দেখিছে নাচিং ইয়াতে আছে ইহঁতি যদি কথা পাতা নাই আক ভাই হাই আগতে আছে সি তো ইয়াত বুড়া আহিলে সিও আও থাকিলে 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 কত মা আও মই ভাত বনাই বনাই লুখি আমি দুজন মা মই খাই কিনো আট ন বাজিলৈকে বহিলে আৰু তাৰ ভাতটো থৈ দিছোঁগে মানে আলাগে ভাত চব্জি বনাই কিনে দুজনো খাই পিনে আহা নাই আহা নাই আহা নাই তেতিয়া আৰু ৰাতিপুৱা সোমবাৰ পুৰি গ'ল নহয় তেতিয়া সোমবাৰ হ'লেতো মইতো আৰু হাল মাৰাটো কেনেকৈ মই খুটি কৰিম তো মই আৰু হাল মাৰিব গুচি গ'ল সোমবাৰ ৰাতিপুৱা তেতিয়া আকৌ মোৰ মোৰ ওপৰতে আকৌ সি আমাৰ গাঁৱৰ মাষ্টৰ হোম সিং মাষ্টৰ বোলে এই তাই সীমা মোৰ সীমা একদম লগা লাগিয়ে তো সি দেওবাৰটো তাৰ ট্ৰেক্টৰটো দেওবিলতে পঞ্চাব গৈছে তো শনিবাৰ না সোমবাৰ ৰাতিপুৱাটো আৰু সি চাইকেল মাৰি কিনে আৰু পথাৰ আহিছে সি মৰাণটোহে মোকে জনাই দিলে আকৌ ঐ ককাই এইপিনে আহক বোলে হাতটো এনেকৈ ফটাফটকৈ মাতি দিছে মোকে তেতিয়া আহিলে তেতিয়া সিও ময়ো তেওঁ ময়ো ডাউট লাগিলে মানে কিবা এটা হৈছে তেতিয়াহ'লে বুলি তো মানুহ সেই না সোমাই এনেকৈ খেলি মেলি হৈছেতো আৰু ভায়ো কথাই মই মনত পৰিলে আকৌ শুনিবা সি এনেকৈ পে'মেণ্ট পালে তো নাহিলে তো ৰাতিপুৱা দেওবাৰ আহিলে আৰু বস্তুকেইটা চান্দা চান্দি কৰি কিনি আৰু অঁ আজি সোমবাৰ ৰাতিপুৱা পচাই দিলেতো কাৰোবাৰ কাইজা হৈ কিনি কোনোবা লখাই থৈ দিছে নেকি এতিয়া ককাই ভাই ককাই মা বাবাগিলাকতো বিচাৰিছে নেকি বুলি মই এইটোৱেই ডাউট মানে তাৰপিছত এইটোতো নহয় তাৰপিছত ককাইটো মৰাণটো ক'লে আপোনাৰ ভাই এজন আছে নেকি বোলে মই কৈছোঁ আছে বোলে কি আদিনীকো ৰাস্তা সেই কিবা ৰাস্তা কিনাৰতে মানে চিপ খাই কিনি ডেড বডি হৈ আছে নহয় বোলে তো চিপ খাই হোৱা না বোলে কৈছোঁতো নাই চিপটো নহয় মানে এনেকুৱা মাৰি মৰাই থৈ কিনে এনেকুৱা ভেল্টি কিনি হোৱাই থৈছে পূৰা মানুহ জমা আছে বোলে কোনো জেগাতে এনেকুৱা হৈছে এইটো বোলে তেতিয়া গৈ গাঁও ল'ৰা এই দুজন তিনিজন গৈছে আমি গৈ কিনে সঁচাকৈতো পুলিচ চুলিচো জমা হৈ গ'ল মানে আদি নিগুৰু মানুহ গোটেই আপোনাকে পুলিচবিলাক কি ক'লে তাতে আপুনি গৈ চাই পালে পুলিচবিলাক কি ক'লে তেতিয়া এনেকৈ ক'লে এইটোৱে ক'লে মোক এনেকৈ যোৱাই গম পায় হেন তেন মই গম নাপায় বোলে তেতিয়া চাব দিলে নেকি অঁ চাবলৈ দিলোঁ মোকে তাৰপিছত আৰু এইটো হেন গ্ৰুপটো দিলে আকৌ এইটো পিন্ধিবি বোলে তাৰপিছত আৰু মানুহটোকে উঠাবলৈ দিলে মই উঠাই দিলে উঠাই কিনে এইটো গোটেই পিঠিটো একদম পূৰা মৰা ডাকি মানে অৱস্থাই খতম মানে গোটেই পিঠিটো ফুলা ফুলি তেজ মৰি একদম বক্সিং মাৰিছে না লাট দিছে না কি দিছে দিছে আকৌ পাঁচ ছয় চা কি ক'ব বিচাৰিব এডমিনিষ্ট্ৰেশ্যনকে যোনটো আপোনাৰ ভাই এনেকুৱা হৈ গ'ল কি মানে যোনে যোনে বি কৰিছে তাকে কি কি কৰিব কি সাজা পাব লাগে আপোনাৰ কি সাজাটো এইটোৱে সি বি এনেকুৱা সাজা হ'ব লাগে আকৌ পাব লাগে আকৌ যি যেনেকুৱা এনেকুৱাকৈ শাস্তিকৈ মৰি পাইছেতো আৰু সি বি এনেকুৱা হ'ব লাগে আৰু এফ আই আৰ দিলে নেকি আপোনালোকে দিলে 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 অঁ থানা দিলে কেতিয়া দিলে এফ আই আৰ সোমবাৰ দিনাখনে সোমবাৰে দিছে অঁ সি সি মৰাৰ দিনটোৰ পৰাই গৈছে দিলে আৰু সোমবাৰ দিন পৰাই দিছে এইটো কিবা এফ আই আৰটো নামটো কি আছিলে চৌনাথ সিং জগন্নাথ সিং চৌতাং বুলি আছিলে তাৰ নামটো বয়সটোতো হ'লেও মই ইমান গম নাপাওঁ এইটো মই হ'লেও টুৱেণ্টি নাইন থাৰ্টি এনেকুৱা হ'ব নেকি किस तरह जो है क्या अपडेट है अभी जो केस रजिस्टर हुआ कि कौन सा नंबर में केस रजिस्टर हुआ और क्या अपडेट है अब तक का सो इन्वेस्टिगेशन अच्छा उसका केस नंबर जो है नमसाई पीएस केस नंबर
UDIC PS case number. Namsai PS UDIC case number 9/22 under section 174 CRPC. तो अभी तक अपडेट जो ये है कि उनका PME हो गया, तो FSL के लिए उनका ब्लड सैंपल और फूड पार्टिकल सैंपल लिया है डॉक्टर ने। अभी फ़िलहाल तो पोस्टमार्टम रिपोर्ट भी मिला नहीं है और FSL में भेजना बाकी है वो सैंपल को। वो सैंपल आने के बाद में, रिपोर्ट आने के बाद में ही आगे कुछ कहा जा सकता है। क्या नाम था सर? लेट नाचिंग चौतम, 20 ईयर्स। 20 ईयर्स ना, 28 ईयर्स। आप लोगों को सर तक खबर मिला है? खबर जो सैटरडे का सुबह का करीब 7 बजे कुछ को मिला था। अभी कुछ सस्पेक्टेड सर? कुछ सस्पेक्टेड अभी हम लोग सोर्स लगा के रखा है हम लोग का एसबी पार्टी लोग को। अभी तक कुछ खबर तो मिला नहीं है। गाँवगुरा से मिला था उसी सर को। हम लोग गया है स्पोर्ट में, स्पोर्ट में जाके बॉडी को लेकर आया। उसके बाद में मेडिकल में इंक्वेस्ट किया उसका। इंक्वेस्ट करने के बाद में हम अपने बॉडी हैंड ओवर कर दिया डॉक्टर पोस्टमार्टम।